বি টিচিৰ উন্নয়ন আৰু বিকাশ এই দলংখনেই প্ৰমাণ কৰিব বি টি চিৰ উন্নয়ন কিমান হৈছে বিকাশ কিমান হৈছে এই পথটি হৈছে বাদলাপাৰাৰ পৰা টেংকী বস্তিলৈ যোৱা পথ আৰু সেই পথৰ ওপৰত চামৰাং নদীৰ ওপৰৰ এইখন হৈছে ভগ্ন জৰাজীৰ্ণ কাঠৰ দলং এই দলংখনেই প্ৰমোদ বড়োৰ বি টি চিৰ উন্নয়ন আৰু বিকাশৰ নমুনা দেখুৱাব এইটো হৈছে নলৈ চেৰফাং সমষ্টি আৰু ইয়াৰ ই এমজন কাৰ্যবাহী সদস্য হৈছে সঞ্জিত তান্তি বিগত হাগ্ৰামা মহিলাৰীৰ দিনত একো নহ'ল আৰু যি প্ৰমোদ বড়ো চৰকাৰৰ দিনতো একোৱেই নহ'ল মোৰ লগত ইয়াৰে কিছু স্থানীয় ৰাইজ আছে তাৰ আগতেই মোৰ কেমেৰা সজি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ কেনেকুৱা দলঙৰ প্ৰকাণ্ড প্ৰকাণ্ড দলঙৰ এই কাঠবিলাক ভাঙি যাই উঠে কেনেকুৱা ফুটা হৈছে আৰু ইয়াৰে মানুহ অহা যোৱা কৰিব নোৱাৰে বাৰিষা হ'লে সম্পূৰ্ণৰূপে মানুহ অহা যোৱা বন্ধ হৈ যায় এইকাৰণেই বন্ধ হৈ যায় এতিয়া খৰালিৰ কাৰণে মোৰ কেমেৰা সহযোগে দেখুৱাব নদীৰ মাজেৰে আচলতে নদীৰ তলেৰে মানুহ যাতায়াত কৰে আৰু বাৰিষা হ'লে সম্পূৰ্ণৰূপে যাতায়াত স্তব্ধ হৈ যায় এয়ে হৈছে বি টি চিৰ উন্নয়ন মোৰ লগত কিছু স্থানীয় ৰাইজ আছে তেওঁলোকৰ পৰা মই পোনে পোনে জানিবলৈ চেষ্টা কৰিম বি টি চিত উন্নয়ন কিমান দেখিছে আমাৰ এয়া চকুৰ আগতে আছে দেখোন আমাৰ বি টি আৰ আমাৰ যিটো চুইজাৰলেণ্ড ৰাস্তা পুৰুমুদৰ ৰাস্তা আমাৰ ইয়াতে দলংটো যি অৱস্থা হৈছে আমি এতিয়া সি অলপমান আছে সেইটো দি আমি অলপ ওপৰত দি আমি আপ ডাউন কৰি আছোঁ আৰু আমাৰ আমাৰ এইটো আমাৰ বাদলাপাৰা টিংকী পুষ্টি যোৱা ৰাস্তা হয় আৰু আমাৰ এইটো দলংটো আপোনালোকৰ চাওক কিমান উন্নতি হৈছে আৰু কি হৈছে সৰু কয় যে চুইজাৰলেণ্ড বনাই দিম বুলি কয় চুইজাৰলেণ্ড আমাৰ চুইজাৰলেণ্ড সেইটোৱে ছাৰ আমাৰ এইটো আমাৰ যিটো চুইজাৰলেণ্ড ৰাস্তা টেংকী পুষ্টি বাদলাপাৰা যোৱা ৰাস্তা আমাৰ ছুইজাৰলেণ্ড ৰাস্তাটো সেইটোৱেই হয় সেইটোৱে চুইজাৰলেণ্ড চুইজাৰলেণ্ড দেখা পাইছোঁ যেন লাগিছে একেবাৰে মানে সেইটো সপোনো ছুইজাৰলেণ্ড হয় না বাস্তৱৰ ছুইজাৰলেণ্ড হয় মই বুজি পোৱা নাই কিন্তু দেখিবলৈ পাইছোঁ আৰু মই গোটেই ননেশ চাৰফাং সমষ্টিত বুলি নহয় পানী সমষ্টিতো ঘূৰি আছোঁ এজন ৰাইজৰ সেৱক হিচাপে সমাজ সেৱক হিচাপে ঘূৰি আছোঁ আৰু মই ৰাইজৰ কণ্ঠ হয় এই ৰাইজৰ যিখিনি সমস্যাবিলাক আছে আজি ৰাস্তা পদূলিয়েই হওক দৰঙেই হওক কালভাৰে হওক খোৱাপানীৰ ব্যৱস্থাই হওক বিজুলী বাতিৰ সমস্যাই নহওক কিয় হাতী মানৰ সংঘাত সমস্যাই নহওক কিয় এই সকলো দিশতে চৰকাৰক মই অৱগত কৰাৰ কাৰণে দৃষ্টি আৰোপ কৰাৰ কাৰণে মই সকলো সমষ্টিত সকলো বাগিচা গাঁও বস্তিয়ে ঘূৰি ঘূৰি মই আপোনালোকৰ ইলেক্ট্ৰিক মিডিয়াৰ জৰিয়তে মই চৰকাৰক মই দৃষ্টি আৰোপ কৰাব বিচাৰিছোঁ যে আজিও অসমতো অসম চৰকাৰ হয়তো বহু বছৰ মানে সম্পূৰ্ণ হ'লেই এই বি টি চি বা বি টি আৰ গঠন হোৱাৰ পিছৰ পৰাও আজিলৈকে কিন্তু এই বি টি চি বা বি টি আৰতো কিন্তু এতিয়ালৈকে উন্নতিৰ যি এটা হ'ব লগা আছিলে উন্নতি যি হিচাপে হ'ব লগা আছিলে সেই হিচাপে কিন্তু উন্নতি এইটো হ'ব লগা বাকী আছে আৰু যিবিলাক কথা নেকি আজি আমাৰ প্ৰতিনিধিসকল ডাঙকোপ মাৰি কথা কয় যে আমি ৰাজত্বত আহিলে আমি গাদীত আহিলে আমি সকলোখিনি কৰি দেখুৱাম বাকীবিলাক ব্যৰ্থ আজি হাগ্রামা মহিলাদের দিনতো এই সমস্যাখিন এই দলংখিনে নহল আর বর্তমান প্রমোদ বড় সরকার সময় খুবই আজিল দলং হওয়ার কারণে কোনো ধরনের দায়িত্ব লো আমি হাত দেখলে পাওয়া নাই বারিষা হলে মানুষবাস বারিষা হলে মানুষের পৰা মানুষে খুব কষ্ট কষ্ট মানে মানে খুব সাহস করে আর এই এটা সামমাং নদী হয়েছে যাতে পানি একবারে যদি আহে খুব জোরকে পানি মানে এটা মানুষ বয় মানে সমস্যা এটা হয়ে যায় মানে গতি বারিষা আহিলে মানুষে মানে নিজের জীৱনটো হাতত লই কিনে হে পার হয় আপনার দেখি পাইছে এই দলংখিন আজি বাদলাপার পরে ট্যাঙ্কি বস্তির বত পথ এই খুব জরুরি আসে ইয়ার বাদলাপার কারণে এতে যি বাগিচা আছে ইয়ারপরা শুক্লা নদী এখন আছে তাতে এখন দলং নাই যত নেকি আজি হাজার হাজার চাহ শ্রমিক কাম করে আছে নিজের পালন করে আছে তাতে এখন চাহ ফেক্ট্রি আছে আর যি সাহ ফেক্ট্রি নাকি আজি অসমতে গোটাই ওয়ার্ল্ডতে চাহর মানে আমদানি রপ্তানি করবো কাম করে আছে আজিলক কিন্তু এই সমস্যাখান সমাধান কারণে কোনো ধরনের কোনো দায়িত্ব হাতত নাই আর কথা যদি কোয়া যায় আমি দায়িত্ব হাতত লো আমি কাম করি মানে কথা দিছো কিন্তু কথাই দিছে এই কিন্তু কাম আমি এতালে হওয়া দেখলে পোৱা নাই ইএম আছে আছে তেওঁ আছে আছে এতে ইএম আছে আমার এমএলএ আছে আমার এমপিও আছে সবে আছে নাকি কথা কিন্তু কিন্তু কোনো ধরনের কোনো কাম করা আমি দেখি নাই আমি কাক বেয়া পাম আৰু কাক ভাল পাম ৰাইজেতো সমস্যাবিলাক সমাধানৰ কাৰণে মানুহ প্ৰতিনিধি কৰিছে কিন্তু সমস্যাখিনি সমাধান কেতিয়াও হ'ব আজিৰ কথা নহয় এইটো আজি বহু বছৰ হৈ গ'ল মই যিমান বছৰৰ পৰা এইটো অঞ্চলত মই ছাত্ৰ সংগঠনৰ জীৱনৰ পৰা মই যেতিয়াৰ পৰা এই অঞ্চলত মই অহা যোৱা কৰি আছোঁ কাম কৰি আছোঁ তেতিয়াৰ পৰাই কিন্তু এই দলংখন নিৰ্মাণ হোৱা আমি দেখিবলৈ পোৱা নাই আজি তলত চাব চাব যদি মানুহ আমি থিয় হৈছোঁ আমাক থিয় হ'বলৈ ভৰি লাগি আছে কেতিয়াবা ভাঙি পৰি যায় নেকি তেনেকৈ অৱস্থা হৈছে দলংখনৰ মোৰ কেমেৰা সজু দেখুৱাই আচলতে এই পথটোৰে বাগান শ্ৰমিকসকল কিমান পৰিমাণৰ শ্ৰমিক অহা যোৱা কৰে চাহপাতৰ গাড়ী যায় তাৰ পিছতো কিন্তু ইফালে এইটো এটা মুখ্য গড়কাপ্তানি পথ তাৰ পিছতো কিন্তু দলংখন ভাল কৰি নিদিয়ে এইদৰে এইসকল শ্ৰমিক অহা যোৱা কৰে নাই তেওঁলোকৰ কাৰণে কোনো গুৰুত্ব কোনো প্ৰদান নকৰে যিহেতু ইয়াত এজন কাৰ্যবাহী সদস্য আছে বিধায়ক আছে পানেৰী সমষ্টিৰ বিধায়ক যি বিধানসভাৰ অধ্যক্ষ ডাঙৰীয়া আছে তাৰপিছতো তেওঁলোকে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে এইদৰে আচলতে শ্ৰমিকসকল অহা যোৱা কৰে এইফালে সাধাৰণ পথাচাৰী অহা যোৱা কৰে ইয়াত কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰে নকৰাৰ ফলত আপোনালোকৰ কেনেকুৱা অসুবিধা হয় দলংখন নহ'লে দলংখন নহ'লেতো আমাৰ বহুতে অসুবিধা একেবাৰে বহুত কষ্ট হয় ছাৰ বহুত কষ্ট বহুত একদম এতিয়া আপুনি বুলি ক'লে পাত চাত ইয়াতে অনা নিয়া হয় বা মানুহৰ কাৰণে ড্ৰাম পানী চানী লোৱা হয় বাগানত তেতিয়া পানী থাকিলে যাব নোৱাৰে যাব নোৱাৰে পাছত আৰু মাইকীকেইটা পানী খাব নোৱাৰে অঁ বহুতে কষ্ট মানে একদম নাথাকিলেঞ্চ বাৰিষা হয় এটা কথা কব লাগিব যে বারিষা হলে এম্বুলেন্স যাব এই এইদরে আসলে এই হকল লোকে যে চাহ শ্রমিক এলাক যে ভূমিপুত্র এই যে যাতায়াতের ব্যবস্থা এই ব্যবস্থা যে কোনো ধরনের গুরুত্ব প্রদান নক বছর বছর ধরি এই ভগ্ন কাঠর দলংখনেই যাতায়াত করে যার ফলত খরালির দিন নদীৰে পাৰ হয় আর বারিষা হলে যাতায়াত সম্পূর্ণরূপে বন্ধ হয়ে যায় এইদরেই আসলে যাতায়াত করে আছে এই ননৈ শেরফাংবাসী রাইজে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ